আমাৰ জীৱনৰ এই ৰাস্তাত কোনোৱে বিনা কাৰণত আমাৰ জীৱনলৈ নাহে। সকলোৰে জীৱনৰ এটা গল্প থাকে, যিটো ক'ৰবাত নহয় ক'ৰবাত এটাৰ ওপৰত এটা যুক্ত থাকে। কিছু মানুহ বহুত কাষলৈ গুচি আহে, কিছুমান আকৌ বহু দূৰলৈ গুচি যায়। কিন্তু কিছু সৰু সৰু এনেকুৱা মুহূৰ্ত তৈয়াৰ হৈ যায় এওঁলোকৰ লগত, যিয়ে এই বেলেগ বেলেগ গল্পবিলাক যুক্ত কৰি দিয়ে আৰু এই গল্পবিলাকক তাৰ হিচাপত সময় দিবলৈ জৰুৰী হৈ যায়। আমি এই মানুহবোৰক ইমান বেছি সময় দিছোঁ যে কেতিয়াও আমাক সময় দিব বিচৰা নাই। আৰু এনেকুৱা বহুত সম্পৰ্ক আমি হেৰাইছোঁ যাক আমি বিচাৰিলেও সময় থাকিলে সময় দিব পৰা নাই। বেছিভাগ সময় যাক আমি প্ৰয়োজনতকৈ বেছি গুৰুত্ব দিছোঁ, বহুত সময়ত মনে ধৰে এইটো সঠিক, কিন্তু ওচৰৰজনৰ কাষত এইটো বিৰক্ত লগা আৰম্ভ হয়। কাৰণ তেওঁ এই একেই সময় যি আপুনি তেওঁক দিছে, তেওঁ হয়তো অন্য কাৰোবাক দিছে। তেওঁ ক্লান্ত হৈ যায় কাৰণ তেওঁ আপোনাৰ সময় নিবিচাৰে, তেওঁ বিচাৰে অন্য কাৰোবাৰ সময়। কাৰোবাক ইমানখিনিও গুৰুত্ব নিদিব যে তেওঁ এইটো পাহৰি যায় যে আপোনাৰ মূল্য তেওঁৰ কাষত কিমান। আৰু এই হোৱাটছআপ আৰু ছ'চিয়েল মিডিয়াৰ পৃথিৱীত কাকোৱে নিজৰ অভ্যাস তৈয়াৰ কৰি নল'ব, কাৰণ এই অভ্যাস পৰিৱৰ্তন কৰা বহুত কঠিন হৈ যায়। কাৰোবাক ঠিক সিমানখিনিয়েই গুৰুত্ব দিয়ক যিমানখিনি তেওঁ আপোনাক দিয়ে। কাৰো লগত সিমানখিনিয়ে সময় থাকক যিমানখিনি সময় তেওঁ আপোনাৰ লগত থাকিব বিচাৰে। আজিকালি মানুহে পৃথিৱীত কেৱল স্বাৰ্থৰ বাবে কথা কয়, বিনা স্বাৰ্থততো আমি নিজেই নিজক সময় নিদিওঁ। সেয়ে জীৱনৰ এই ৰাস্তাত কোনোবাই আপোনাক এৰি গ'লে তাক যাবলৈ দিয়ক, কোনোবাই যাবলৈ বিচাৰিলে তাক যাবলৈ দিয়ক। যিয়ে থাকিব বিচাৰে তাক জোৰ কৰাৰ দৰকাৰ নাই, আৰু যিয়ে যাব বিচাৰে তাক আপুনি জোৰ কৰিও ৰখাব নোৱাৰে। সকলোবোৰ কেৱল সময়ৰ খেল, ইয়াক সঠিকভাৱে খেলা শিকক। সকলো শেষত আপোনাৰ লগত আপুনিই থাকিব লাগিব, সেয়েহে সকলোতকৈ বেছি সময় নিজকে দিয়ক। বহুত মানুহে কয় যাক আমি ভাল পাওঁ, যাৰ কথা আমি সকলো সময়তে ভাবোঁ, যাৰ লগত আমি গোটেই জীৱন কটাব বিচাৰোঁ, যাক আমি সকলোবোৰ বুলি ভাবোঁ, তাৰ কাষতে আমাৰ কাৰণে কোনো সময়েই নাই। ইয়াৰ পিছত আমি কিভাবে বুজিম সেই ওচৰৰজনৰ আমাৰ প্ৰতি ফিলিংছ কেনেকুৱা? এটা সম্পৰ্কত সময় দিয়া ইমান গুৰুত্বপূৰ্ণ কিয়? বাস্তৱত মানুহে তাতেই সময় দিব বিচাৰে য'ত তেওঁৰ ভালপোৱা থাকে, যি আপোনাক ভাল পাব তেওঁ যিকোনো মূল্যত আপোনাৰ কাৰণে সময় বাহিৰ কৰিব। যিয়ে আপোনাক মিছ কৰিব তেওঁ যিমানেই বিজি নাথাকক, তাৰপিছতো তেওঁ আপোনাৰ কাৰণে সময় উলিয়াব। ইমানখিনিতো হ'বই নোৱাৰে যে কাৰোৰ লগত ইমানখিনি সময় নাই যে সি আপোনাৰ লগত অলপ কথা পাতিব নোৱাৰে। কাৰণ সি কি খাদ্য নাখায়, সি কি টোপনি মাৰিব নাযায়, সি কি ক'তো ফুৰিব নাযায়, সি কি তেওঁৰ কোনো কাম নকৰে। মানুহে সকলোবোৰৰ কাৰণে সময় বাহিৰ কৰে যি তাৰ ভাল লাগে বা যি তাৰ প্ৰয়োজন হয়। সেয়েহে আপুনি যদি তেওঁৰ কাৰণে গুৰুত্বপূৰ্ণ হয়, তেওঁ যিকোনো উপায়ে আপোনাৰ কাৰণে সময় উলিয়াবই। আৰু যদি তাৰ কাষত আপোনাৰ কোনো গুৰুত্ব নাথাকে, তেনেহ'লে সকলো সময়তে তেওঁ আপোনাক ব্যস্ততা দেখুৱাব। যিকোনো সম্পৰ্কত সময় দিয়া কিয় ইমান গুৰুত্বপূৰ্ণ? কাৰণ যাৰ লগত আমি বেছি সময় কটাম তাৰ লগত আমাৰ মনৰ সম্পৰ্ক সিমানেই বাঢ়ি যাব। সেইটো পৰিবাৰ হওক বা বন্ধু হওক, আপোনাৰ কাম বা আপোনাৰ পাৰ্টনাৰ বা আপুনি যাক ভাল পায়, আপুনি য'ত বেছি সময় দিব আপোনাৰ মন সেইফালেই বেছি যাব, আৰু য'ত আপোনাৰ মনেই বিচাৰিব তাত আপুনি সময়ো বেছি দিব। বাস্তৱত সময় দিয়া মানে কি বুজায়? সময় দিয়া মানে হ'ল নিজৰ জীৱন কাৰোবাক দি দিয়া, জীৱনৰ এটা অংশ কাৰোবাক দি দিয়া। যেতিয়া আপোনাক কোনোবাই সময় দিয়ে, সি অকল সময় আপোনাক দিয়া নাই, সি নিজৰ জীৱনটোৱেই আপোনাক দি দিছে। সেয়ে যিকোনো সম্পৰ্কত খুব গুৰুত্বপূৰ্ণ হ'ল দুটা মানুহে খুব ভালভাৱে ইজনে আনজনৰ লগত সময় কটাব। কাৰণ যদি তেওঁলোকে একেলগে সময় নকটায়, তেনেহ'লে তেওঁলোকৰ মাজত ভালপোৱা কেনেকৈ গঢ়ি উঠিব?
আপুনি যদি ষ্টুডেণ্ট হয়, আপুনি যদি কিবা ডিগ্ৰী অৰ্জন কৰিব বিচাৰে, তেনেহ'লে তাত আপুনি কিমান সময় দিব লগা হয়। যদি আপুনি নিজৰ বডি তৈয়াৰ কৰিব বিচাৰে, তেনেহ'লে তাত আপুনি কিমান সময় দিব লাগিব। সেয়েহে যিকোনো সম্পৰ্কত যদি আপুনি ভাল পোৱা পাব বিচাৰে, আপোনাক তাত সময় দিবই লাগিব। সেয়েহে কোনোবাই যদি সকলো সময়তে ব্যস্ততা দেখুৱায়, তেনেহ'লে তেওঁৰ জীৱনত আপোনাৰ ঠাই বহুত পিছত। আৰু আপুনি কাৰোবাৰ কাৰণে গুৰুত্বপূৰ্ণ হয়নে নহয় সেইটো সোধাৰ প্ৰয়োজন নাই। আপুনি আপোনাৰ মনক সোধক, আপুনি তাৰ উত্তৰ পাই যাব। কাৰণ আপুনি যাৰ কাষত স্পেচিয়েল হ'ব, তেওঁ যিকোনো পদ্ধতিয়ে আপোনাৰ কাৰণে সময় উলিয়াই ল'ব। আজিকালিতো মোবাইলৰ যুগ, মানুহে গোটেই দিনটো হাতত মোবাইল লৈয়েই কটায়। তাৰপিছতো বহুতৰ লগত ইমানখিনিও সময় নাই যে তেওঁ আপোনাৰ লগত কথা পাতিব, আপোনাক এছ এম এছ কৰিব বা আপোনাৰ এছ এম এছৰ ৰিপ্লাই দিব। আৰু আপুনি কেৱল অপেক্ষা কৰি ৰৈ থাকে। ইয়াৰ অৰ্থ হ'ল, আপুনি তেওঁক আপোনাৰ জীৱনত যি ঠাইত ৰাখিছে, তাৰ জীৱনত আপোনাৰ ঠাই সিমানখিনি নাই। আজিকালি মানুহে মোবাইল এৰিবই নিবিচাৰে, সেয়েহে আজিকালি সম্পৰ্কবিলাক ভাঙিবলৈ ধৰিছে। আমি যাক ইমান গুৰুত্ব দিওঁ, ইমান ভাল পোৱা দিওঁ, তাৰ পিছতো তেওঁ নুবুজে। সেয়েহে আপুনি যদি বিচাৰে আপোনাৰ সম্পৰ্ক সুন্দৰ হৈ থাকক, তেনেহ'লে তাক অৱশ্যেই সময় দিয়ক। আৰু কোনোবাই যদি আপোনাক সময় দিয়া নাই, তেনেহ'লে আপুনি তেওঁৰ জীৱনত স্পেচিয়েল নহয়। আপুনি তেওঁক সোধাৰ প্ৰয়োজন নাই, সত্যটো আপোনাৰ সন্মুখতেই আছে। সেয়েহে প্ৰতিটো মুহূৰ্তত নিজকে কষ্ট নিদি আপুনি নিজৰ জীৱনত আগুৱাই থাকক আৰু এটা সুন্দৰ জীৱন তৈয়াৰ কৰক। সকলো শেষত এইটোৱে ক'ম, ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং ৰিয়েল লাইফ।